দেশৰ ধনকুবেৰ আম্বানী পৰিয়ালত প্ৰি ৱেডিং অনুষ্ঠান। নামী দামী তাৰকাৰে ভৰি পৰিছে জামনগৰ। উপস্থিত হৈছে মুম্বাই ইণ্ডিয়ানছৰ দলৰ কেইবাগৰাকীও তাৰকা খেলুৱৈ। মুকেশ আম্বানী দেশৰ অন্যতম চহকী পৰিয়াল। এগৰাকী মুকেশ আৰু নীতা আম্বানীৰ সুপুত্ৰ অনন্তৰ বিবাহৰ যুগ চলিছে। আই পি এলৰ সময়ত মুম্বাই ইণ্ডিয়ানছ দলৰ সৈতে প্ৰায়ে দেখা যায় অনন্ত। অস্বাভাৱিক খটক 28 বছৰীয়া অনন্তৰ মাতৃ নীতা আম্বানীৰ সৈতে আই এছ এলৰ সময়ত গুৱাহাটীলৈও আহিছে। তেওঁৰ কইনা হ'ল মুম্বাইৰ এজন ব্যৱসায়ীৰ কন্যা ৰাধিকা মাৰ্চেণ্ট। অনন্ত আম্বানী ৰাধিকা মাৰ্চেণ্টৰ প্ৰাক বৈবাহিক অৰ্থাৎ প্ৰি ৱেডিং অনুষ্ঠানত অংশগ্ৰহণ কৰিবলৈ শুকুৰবাৰে গুজৰাটৰ জামনগৰত উপস্থিত হয় মুম্বাই ইণ্ডিয়ানছৰ দলৰ কেইবাগৰাকীও তাৰকা খেলুৱৈ। মুম্বাই ইণ্ডিয়ানছৰ প্ৰাক্তন অধিনায়ক তথা ভাৰতীয় দলৰ অধিনায়ক ৰোহিত শৰ্মা, মুম্বাই ইণ্ডিয়ানছৰ বৰ্তমানৰ অধিনায়ক হাৰ্দিক পাণ্ডিয়া, ঈশান কিষাণ, টিম ডেভিড, সূৰ্যকুমাৰ যাদৱ উপস্থিত হয় জামনগৰত। অনন্ত আম্বানীয়ে চলিত বৰ্ষৰ জুলাইত ৰাধিকা মাৰ্চেণ্টৰ সৈতে বিবাহপাশত আবদ্ধ হয়। ইয়াৰ পূৰ্বে 1 মাৰ্চৰ পৰা 3 মাৰ্চলৈ গুজৰাটৰ জামনগৰত প্ৰি ৱেডিং অনুষ্ঠান অনুষ্ঠিত হৈছে। সৰু পুত্ৰৰ এই অনুষ্ঠানৰ আয়োজনত কোনো খুঁত ৰাখিব বিচৰা নাই নীতা আম্বানীয়ে। নিজেই তদাৰক কৰিছে সকলোবোৰ। ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেট তাৰকাৰ লগতে মুম্বাই ইণ্ডিয়ানছৰ সদস্যয়ো এই অনুষ্ঠানত অংশগ্ৰহণ কৰিবলৈ জামনগৰত উপস্থিত হয়। ইতিমধ্যে শ্বাহৰুখ খান, সলমান খান, ৰণবীৰ কাপুৰ, আলিয়া ভাট, নীতু কাপুৰ, জাহ্নৱী কাপুৰ, মানুষী চিল্লাৰ, ৰাণী মুখাৰ্জী, ৰণবীৰ সিং, দীপিকা পাডুকন, মনীষ মালহোত্ৰা জামনগৰত উপস্থিত হৈছে। তদুপৰি পৰিয়ালসহ উপস্থিত হৈছে ৰজনীকান্ত, অমিতাভ বচ্চন। পত্নী টুইংকল খান্নাৰ সৈতে অনুষ্ঠানত উপস্থিত হৈছে খিলাড়ী অক্ষয় কুমাৰ। এই অনুষ্ঠানত অজয় দেৱগন, কাজল, সৈফ আলী খান, বিকি কৌশল, কেটৰিনা কৈফ, কৰণ জোহৰ, বৰুণ ধাৱন, সিদ্ধাৰ্থ মালহোত্ৰা, শ্ৰদ্ধা কাপুৰ, কৰিশ্মা কাপুৰেও অংশগ্ৰহণ কৰিব। বিবাহৰ পূৰ্বে অনুষ্ঠিত হ'বলগীয়া এই অনুষ্ঠানত গীত পৰিৱেশন কৰিব পপ তাৰকা ৰিহানাই। যাদু পৰিৱেশন কৰিব প্ৰখ্যাত যাদুকৰ ডেভিড ব্লেইনে। এই অনুষ্ঠানত অৰিজিৎ সিং, অজয় অতুল, দিলজিৎ দোসঞ্জৰ দৰে শিল্পী উপস্থিত থাকিব। উল্লেখ্য যে ভাবি শাহুৱেক নীতা আম্বানীৰ দৰে ৰাধিকাও ভাৰত নাট্যমত পাৰ্গত। নিউজ ডেস্ক ৰিপোৰ্ট, অলিম্পিয়া স্পৰ্টছ।